Hello guys, adoni jonaisu Assamese Tech loi. Azir eitu video Boya BY-M1 Microphone aru cable Kart 7.1 USB sound card etir unboxing korim. So ei video to hobo kisu interesting. Etia hok ei video tir hoite agbar ho. Boya BY-M1 Mic aru cable Kartor ei audio adapter tor dam aru iar bikhoy koar agot kon prothome unboxing kori loa ho anguli to beya koi katise kuno kotha nai bolok start koru এইটো এটা পঞ্চ হয় আৰু এইটো মই এই মাইকটোত লগাই দিম তো এইটো মই কমপ্লিটলি লগাই দিছো এইটো এই ক্লিপটো ইয়াত লগাই দিব লাগে এইটো বেটাৰী এইটো ইয়াত সুমাই দিম এই সুইচটো দেখিছে আপোনালোকে এতিয়া এই সুইচটো যদি ওপৰৰ ফালে দিও তেতিয়া এইটো dslr ত কানেক্ট হ'ব আৰু এইটো যেতিয়া মই মোবাইলত কানেক্ট কৰিম তেতিয়া এইটো তলৰ ফালে হেচি দিলে হ'ল তলৰ ফালে হেচি দিছো এতিয়া মই এইটো মোবাইলত কানেক্ট কৰিব পাৰিম তো দেখিছে এইডাল সম্পূৰ্ণ 20 ফুট দীঘল হ'ব বয়া হল এটি ব্ৰ্যান্ড এই মাইকটোৰ মডেল নাম্বাৰ হল BY-M1 এই মাইকটো মোবাইল টেবলেট ক্যামেৰা আৰু কম্পিউটাৰ আদিত ব্যৱহাৰ কৰিব পাৰিব এইটো মাইকত পাব আপুনি 3.5 অডিও জ্যাক এই মাইকটোৰ সাউন্ড কোৱালিটি বহুতেই ভাল এইটো মাইকৰ কেবুলডাল 20 ফুট দীঘল আপোনাৰ মোবাইল বা DSLR টো 20 ফুট দূৰত থৈ ভিডিঅ' বা ভয়েস ৰেকৰ্ড কৰিব পাৰিব তো এইটো হল এটা সাউন্ড এডাপ্টাৰ এই সাউন্ড এডাপ্টাৰটো আপুনি ল্যাপটপ বা ডেস্কটপত ইউজ কৰিব পাৰিব আৰু মোবাইলতো ইউজ কৰিব পাৰিব তো মইটো খুলি দিছো ইয়াত দুইডাল কানেকশন কৰিব পাৰিব এটা সাইডেদি আপুনি হেডফোন লগাই শুনিব পাৰিব আনটো সাইডেদি আপুনি মাইক্ৰোফোন কানেকশন কৰিব পাৰিব লগতে ইয়াত আপোনাৰ দুটা সুইচ আছে এটা ভলিউম বঢ়াব পাৰিব এটা ভলিউম কমাব পাৰিব তো এই সাউন্ড এডাপ্টাৰটো মই মোবাইলত ইউজ কৰাৰ কাৰণে আনিছো মানে এই সাউন্ড এডাপ্টাৰটোত মই বয়া মাইকটো কানেক্ট কৰিম আৰু কানেক্ট কৰি বয়া মাইকটো মই ইউজ কৰিম তো আপোনালোকক মই দেখাই দিছো তো এতিয়া মই বয়া মাইকটো এই সাউন্ড এডাপ্টাৰটোত কানেক্ট কৰি দিছো এতিয়া এই সাউন্ড এডাপ্টাৰটো মোবাইলত ইউজ কৰিব লগা হলে এডাল OTG কেবল লাগিব তো মই OTG কেবল এডালত মই এই সাউন্ড এডাপ্টাৰটো কানেক্ট কৰি দিম ইয়া মই কানেক্ট কৰি দিছো আৰু এতিয়া এই পিনটো মই মোবাইলত সোমাই দিম এতিয়া এই পিনটো যেতিয়া মই মোবাইলত সোমাই দিয়াৰ পিছত মই এই বয়া মাইকটো ইউজ কৰিব পাৰিম কিন্তু আপুনি এই অডিও এডাপ্টাৰটো নিকিনিলেও হ'ব আপুনি এই অডিও এডাপ্টাৰটো কিনাৰ কোনো প্ৰয়োজন নাই কাৰণ এই বয়া মাইকটোৰ এই পিনটো আপুনি মোবাইলত সোমাই দিব পাৰিব মোবাইলত ডাইৰেক্ট সোমাই দিও এইটো ইউজ কৰিব পাৰিব কিন্তু আপুনি যদি এই অডিও এডাপ্টাৰটো কিনে তেনেহলে আপুনি এই অডিও এডাপ্টাৰটো ল্যাপটপ বা ডেস্কটপত ইউজ কৰিব পাৰিব ল্যাপটপ বা ডেস্কটপত এই অডিও এডাপ্টাৰটো আপুনি ইউজ কৰি ইয়াত গান শুনিব পাৰিব আৰু ভয়েস ৰেকৰ্ডো কৰিব পাৰিব বয়াৰ এই মাইক্ৰোফোন আৰু কেবল কাৰ্টৰ এই সাউন্ড এডাপ্টাৰটো মই Amazonৰ পৰা কিনিছো আৰু ইয়াৰ লিংক মই এই ভিডিঅ'টোৰ ডেসক্ৰিপচনত দি দিছো ডেসক্ৰিপচনত গৈ আপুনি সেই লিংকত ক্লিক কৰিলে ডাইৰেক্ট এই দুয়োবিধ সামগ্ৰী পাই যাব বয়াৰ এইটো মাইকত দাম পৰিছে মোৰ 790 টকা এই এডাপ্টাৰটোৰ দাম পৰিছে 229 টকা তো আপোনালোকে যদি এই দুয়োবিধ কিনিব বিচাৰে তেনেহলে কিনিব পাৰিব বিশেষকৈ বহুত ইউটিউবাৰে এই বয়া মাইকটো ইউজ কৰিছে আপোনালোকে যদি ইউটিউবত চাই গমে পাই যাব তো যদি ভিডিঅটো ভাল লাগিছে তেনেহলে লাইক আৰু কমেন্ট কৰিব আৰু বহুতো ইন্টাৰেষ্টিং ভিডিঅ' পাই থাকিবলৈ এই চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব তো আজিলৈ বাই